সময়ৰ দৰিয়লিত শেৱালিৰ সুবাস, পুৱাৰে পৰা পৰি থকা কিনকিনীয়া বৰষুণ জাকত আজি বহু দিনৰ মূৰত তিতিলো। মই জানো বৰষুণ জাক এৰিলেই মই কল্পনাৰ সোঁতত থকা আল্পনা তুমি ভৰিৰে মোহাৰি অহাৰ বাটেৰে উভতি যাবা, মোক বেদনাৰ আৱেশত বিহ্বল কৰি, আৰু মোৰ বুকুত নীৰৱে বৈ থাকিব সেই চিনাকি নীলা নদী। তথাপি পুৰাতন সুৰৰ বম খেদি খন্তেক আনন্দৰ স্বৰ্গত প্ৰথিত হ'বলৈকে মই বৰষুণ জাকত একো নভবাকৈয়ে চকু মুদি তিতিছোঁ। বৰষুণ জাকত তিতিছোঁ বাবেই বতাহৰ অধৰত কহুৱাই চুমা যচা আজিহে দেখিলোঁ। শাৰদী কোমল অনুভৱ এটাত মই আজিহে জীপাল হ'লোঁ। বৰষুণত তিতি তিতি চোতালৰ শেৱালিজোপালৈ মই বহু পৰ চালোঁ। তলসৰা শেৱালিবোৰ কোচ ভৰাই তুলিলোঁ। এতিয়া মোৰ বিন্দু বিন্দু অনুভৱত তোমাৰ চাহ, জীৱন নাটৰ এডৰা নিৰাহ কেকটাছৰ ওপৰত প্ৰাণহীন নিশ্বাসৰ সংযমহীন প্ৰেমালাপ, তোমাৰ তন্ময় শব্দৰে মালা গাঁঠি আজি সপ্তমীৰ পুৱাই তোমালৈ যাচিলোঁ।